পোন্ধৰ লাখ টকাৰ লাভৰ লক্ষ্যৰে ত্ৰিশ বিঘা মাটিত যৌথভাৱে তৰমুজৰ খেতি কৰি সফলতা লাভ কৰিবলৈ সক্ষম হৈছে কাজিৰঙাৰ দহগৰাকী কৃষক। কৃষিকৰ্মৰ বাবে চৰকাৰী পঞ্জীয়নভুক্ত এখন ফাৰ্ম গঠন কৰি কৃষকসকলে আৰম্ভ কৰিছিল তৰমুজৰ খেতি। কৃষি ফাৰ্মখনলৈ কৃষি বিভাগে আগবঢ়োৱা সহযোগিতাত কৰা খেতিডৰাত এতিয়া নদন বদন হৈ পৰিছে তৰমুজ। প্ৰতি বিঘাত প্ৰায় 5 টনকৈ তৰমুজ উৎপাদন কৰাৰ লক্ষ্যত উপনীত হ'বলৈ সক্ষম হোৱা কৃষকসকলে সমীপৱৰ্তী নগৰ চহৰলৈ যোগান ধৰিছে উৎপাদিত ফল। তদুপৰি ৰপ্তানিৰ বাবে বহিৰাজ্যৰ লগতো যোগাযোগ চলাইছে কৃষকসকলে। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া ডুমজানৰ কৃষিভূমি বন্য জীৱ জন্তুৰ উপদ্ৰত যদিও স্বেচ্ছাসেৱী সংগঠন WWF-এ যোগান ধৰা সৌৰ শক্তিচালিত বৈদ্যুতিক বেৰা দি কৃষি সুৰক্ষা দিছে কৃষকসকলে। পিউজ দাস, লোকেল 18, কাজিৰঙা।